এইবাৰ ছেকেণ্ড ইনিংছ তাই খেলি দিব পাৰে দেই। ক্লিন বল হৈ যাব পাৰ বুধেশ্বৰ, তেদি খেলিবি। এই মোৰ কথা বাদ দে, নিজৰ কথা ভাব। ঔৰা মোৰ ৱাইফ মানে চৰি তোমাৰ সখীয়নী আজি গুৱাহাটীলৈ নগ ঘূৰি আহিল, ফাইনেলি কালিলৈহে যাওঁ, তেওঁ নাথাকিব বুলি মইনাক মই মালতীহঁতৰ ঘৰলৈ চালান দিলোঁ। মোৰ বোধেৰে হৌৰা তোমাৰ মইনাই চাগে তাত আড্ডা জমাই আছে। অনিতাটো হয়ে মইনা বুলি মাতিম। মইনা ভালে আছা? মইনা কি খবৰ, আহাচোন অকণমান কথাকে পাতোঁ। ভাল লাগিব ন? ও হ'ব দিয়ক, তেতিয়া কিন্তু মোৰো মস্ত ভাল লাগিব। দহ দিনৰ প্ৰেচাৰৰ ঔষধ কিনি, পিছত দহ দিনৰ প্ৰেচাৰৰ ঔষধ কেনকে কিনি, তাকে ভাবি ভাবি প্ৰেচাৰ উঠি থাকে। ঠিক কথাই কৈছে খুইদেউ, আমাৰ দৰে দুখীয়া মানুহ একলা বেমাৰ হবাই নালগে বাবা। উঠলে নেকি হা মালতী? কি উঠাৰ কথা কোৱা হা? ও উঠি পেলাই গা পা ধুই ঘৰ খাৰাত লাগছো, বাহিৰত পোৱাত দেখলো না, নুঠাকে নুকেনকে থাকা। দে দে উঠা, বেলা দি পেৰক গেলি ঘুমে থাকলি গা গধুৰ হৈ যাব। আগতে সদায় পুৱাই উঠা অভ্যাস আছিল ৰবা মোৰ, এতিয়া কি হল অভ্যাসটো? ঐ একে হাৰ পৰাই বেয়া হল, মন নলাগে বৌ দেৰিকে উঠে না, সেইকাৰণে মোৰো দেৰিকে উঠা অভ্যাস হল। সেইটো কিন্তু বেয়া কাম কৰছ। এই আমাৰ গাঁও ৰিংকিও গোটাই মোক কুবুদ্ধি গেলা শিকাই দিছি। কু ৰিংকি হা? এই আমাৰ গাঁৱৰে ৰবা, এ মোৰ মস্ত মৰমৰ ভণ্টি, অ নহয় বান্ধৱী, আমাতকে বয়সত বহুত সৰু। ইমান সৰু হলি কেনকে বান্ধৱী হবা পাৰে হা? হা বয়সত সৰু হলিও বান্ধৱী হবা পাৰে দেচোন। তুমিও গোটাই কবাৰ কিবা কৈ থাক জমালতী। মই আচল কথাটো কি আছিল পাহৰিয়ে গেলো। কি কৈ আছিলো হা মই? ৰিংকি কিবা কুবুদ্ধি দি পঠাইছে। হে কুবুদ্ধি ঠিক নহয় ৰবাচোন, এই হেডমাষ্টাৰৰ লগত মোৰ বিয়াৰ কথা চলা শুনি তাই মোক কি কয় জাননা? নাজনো। অ কৱে হাওহে হৌৰে নহ, এনাই সুন্দৰ দৰা বুঢ়া হবা পাৰে, তই মস্ত ভাগ্যৱতী। কেবা কলাক? কেবা কলাক, তাই ঘুমে ভাল পাইছি সেইকাৰণে মোকো কৈছি বোলে অ ভিন্দ স্কুলত যোৱাৰ পাছত তই গোটাই দুৱাৰখন যাবে বাগৰি বাগৰি ঘুমটি মাৰিব পাৰবি। গাড়ী খোৱা গৈ যাবা দেখোন। মাই অ মাই, হে মাই কি কান্দ হৈছে জানা না? কি হৈছে হে মাই? মাষ্টৰ বাবাই গোটাই ধৰ ফৰে আছে। হাকিয়া কিবা বেমাৰ হৈছে নেকি? নহয় এ ৰাতিৰ পেৰে বুধে বাবা ঘৰত নাই। কিনো কয় হে? অ হে কোক পাগেল ইটা, কালি ৰাতি আমি ইমান জমেনি কৰিলো, ইটা মানুহটো কোক গেল হে? কোক পাগেল কি বা হল, মাষ্টৰ বাবা ইটা কি বা কৰে, হে প্ৰভু মোৰ গোটাই বুকখনে ঢকঢকি কৰছি। হে বুঢ়া বাসুদেউ তোমাৰে ওপৰত, হে কৃষ্ণ কৃষ্ণ। ও কি হে দাদা, এই ৰাতিপুৱাৰ পৰা বোধে চোন আহে বুজানে? কোক গেল কি কথা সোধা তুমি, কোক গেল গম পালি ইমান হাকাৰে নালগিল হৈ। ইচ ৰাতি আমি গোটাই মাখাই মিলি ইমান ফুটি তামচা কৰিলো, কম হাইছো ৰাতি। সেই কোনটোৰে তো বিঘ্নি হৈছে, কথাতে কোৱে না হাঁহে বিঘ্নি। হ'ব হ'ব পিছৰখিনি কবা নালগে তুমি, কালি ৰাতি ইমান ডাঙৰ ঘটনা এটা ঘটি গেল, আপুনি আমাক কিয় খবৰ নিদিলা কওকচোন? গম পালেহে কম। পুৱা গম পাইছে না? পাইছো, বৰ টেনচন হৈ গৈছে হে মোক, বৰ বেয়া বেয়া চিন্তা সোমাইছে মোক। কি চিন্তা হৈছে হে দাদা? তাক কোনোবাই উঠাই দিলে নেকি? উঠাই দিয়াটো কি বস্তুৱে, অপহৰণ নাকি? ঠিকেই কৈছা, অপহৰণ কৰা বুলিয়ে ভাবিছো। অকৰ কি কয় হেগলা, তেখেতক আৰু কোনে অপহৰণ কৰিব? ও কৰিব পাৰে দে, কেইদিনমান আগতে মাৰি ফপলা কৰিছিল নহয়। মাছি অ মাথা চাথা ফাটে পেলছিল। কোনি কি সুধ আহা, কোনে কেনকে গম পাবা? এটা কথা গম পালো, তাক কোনে অপহৰণ কৰিছে গম পালো। কোনিয়ে দাদা? তাক মাৰধৰ কৰা কেইজনে যে তাক অপহৰণ কৰিছে এইটো কথাত মই চিয়ৰ হলো। এতিয়া পুলিচক জনাব লাগিব। জনাম, এতিয়াই জনাম কথাটো। মছজিদলৈ গৈছিলা? হয় দিয়ক, আজিকালি প্ৰায়ে যাওঁ, বয়সো হৈ আহিছে নহয়। আপুনি ক'ত গৈছিল? মই মানে তোমাৰ এই হেৰি আমাৰ এই ছোৱালীকেইজনী তালৈ গৈছে। হও আপোনাৰ আপুনি বিয়াও দিছে? এই বিয়া দিয়া নাইহে, মানে তিনিওজনী গুৱাহাটীত থাকে, ভাড়া ঘৰ এটা লৈ দিছোঁ, তাতে থাকি তিনিওজনীয়ে পঢ়া শুনা কৰি। ভালে কৈছে দিয়ক,
আমার গাঁত উচ্চ শিক্ষা বলে বলবাক লগে একোয়ে নাই কাজ চলি নপঢ়ি উনি অলছে কি কথা কোয়াহে ঘরে ঘরে দেখুন গন্ধায় গন্ধায় বিয়ে পাশ পড়ি আছে ও বিয়ে পাশর কান কাটলে ধুলি ভরি যাব আরো ওপারে ফালে পড়বা লাগব ভট্টাচারর চলি কষ্ট করে পড়লাম পড়ি প্রফেসর হল আর এখন বলে ডাক্তারও হল প্রফেসরের পরা ডাক্তার হল হলি হো আপনি গমে পা নাই ও পেপারত ফটো দিছে খানাও খুয়েছে হই দিও চলি পলি ভাল নাম করলি মাইক বাপেকর কম ফুটি এই শান্তি একদিন যাই ঘরত লগ ধরে আহিম রব গা তো মস্ত বেদনা করে থাকে কিবা ওষুধ দেয় যদি লই আহি কি হল তুমি মানুষ মারি পেলাবাই হাফিজ কিয় সেটো তুমি ভাবা ডাক্তার নহ কিন্তু পিএইচডি করে ডক্টর এবি ডক্টরক ওষুধ দিব নয় হেনা হলি হিবির ডাক্তরে কি কাম করে এবি ডক্টর মানে তোমার হাফিজ তুমি আজরি সময় আহিবা মই বাৰু তোমাক সকলো বুঝাই দিম দেই বাৰু ডাক্তর হয়ে ওষুধ দিবা নরে এটু আর কি ডাক্তর হল কিবা খবর পাইছা বাবা না না একো খবর পাই নাই থানার এজাহ এখন দি থৈ থানাই কি কলা থানা আর কি কব হিহঁতে হিহঁতৰ কাম কৰিম বুলি কৈছে এ ৰসুন ৰ বাবা কোন মৰণ নহয় এই কামাত তোমাইলা তাকে উদ্দেশ্যৰ নিস্তাল লৰ এজনে কোনৰকে ইমান ডাঙৰ শত্ৰু পুহি ৰাখিছে এইটো হে বুজি নাপাব হয়তো দে বাবা সুপেই না বনতো বাক থাকে হয় হয় কাহ বাকি অন্যায় কৈছি মই জনাতো বুধে কারো অন্যায় করা নাই কৈছি দে কাবার গতাই বইয়াকে অন্যায় কৈছি নহলি এঙ্কে রাস্তাই হাতে দম দেই তাক এঙ্কে মারা ধরা করে ও বাবা কিবা ডাঙার ঘটনা আছে নামতা গরুর বেড়া ভাঙায় কালে বাবা মা হরব কাম এটা আছে এ বস্তু এটা এঠে আইছো ডাক্তার হল শুনছো তো ওই র তোর যে গা তো দুর্বল লাগে থাকে তাক দুম দেখবা পারলি হই হেই হি চিকিৎসা করা ডাক্তার নহয় পোড় ডাক্তার এই ডাক্তর সেই ডাক্তর কি মই একো বুঝি পা নাই ও ককাই ও হাফিজ তুমি একো কিয় আহিলা এই ডাক্তর সেই ডাক্তর কি বস্তু কথাটো বুঝবা আহিলা মানু মাই পেলাবা রে এই এফালে দীঘল আছে নাকি বাৰু নাই দিয়ক ঠিকই আছে আচ্ছা ককাই তুমি বাৰু জানা নাই এই ডাক্তর আর সেই ডাক্তর যে বেলেগ বেলেগ নিশা গলি কি হব মই নাজনো দ তোমালোক হালে কিন্তু মানুহ মাৰি পেলাবা দেই কক হে মণ্ডল বাবু ভাল কৰি বুজে ক হয় নেকি ৰবাচোন মই ককাই তোমাৰ এই পইচাটো ৰাখি থৈছোঁ আহি আছো ৰবা মানুহে কোৱা মতেতো এইটো ঘৰে হ'ব লাগে ঘৰত কোনোবা আছেনে বোলো ঘৰত কোনোবা আছেনে নমস্কাৰ ইয়ে সেৱা কৰবা নালগে মই আলি ধৰবা পৰা নাই এইটো ভোলা কলিতা ঘৰ হয়নে হয় হয় উহ ৰক্ষা আপুনি কোনি কম ৰব
কোনিয়ে আপনি? নিজৰ মানুহটো ঠিকনা বিচাৰোতে গোটেইখন একেবাৰে লটিখটি হ'ল। কি কাম কৰিছে? কোৱাঠিক চাকৰি কৰিব যায়? মই ফুলা কলিতা ঘৰটো বিচৰা কাৰণটো হ'ল নিশাত পেয়েছে মা আৰু অনিতা বাইদেউ আহক ৰ তোক মই বাখলে দিম মই ইমান দেৰি কিয় ৰখি আছো এ বৰ শুকান হৈছে বতৰটোৱে বদলিছোন অকণ ঘূৰি লৈছো ৰব এ ভাল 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 কৈছে কওকচোন কিয় আহিলে অহাৰ কাৰণে বেয়া পাইছে নেকি নাই বাৰু কিয় বেয়া পাম কিন্তু মোৰ বিষয়ে আপোনালোকে বাহিৰত যিবোৰ মন্তব্য কৰি থাকে মোৰ কাৰণেতো পৰেতো মানে অকণমান দুখ লাগে আৰু এইবোৰ সৰু কথা মহন্ত দা এইবোৰ কথা হৈয়ে থাকে ঘৰ সংসাৰ থকাৰ পিছতো কোনো বিয়া নকৰালে অনিতাক মই বিয়া কৰাই থ'ম বুলি প্ৰচাৰ কৰাটো সৰু কথা আৰু এৰা এইবোৰ মুখ ভাগৰি অহা কথা একক দহ কৰা কথা এইবোৰ কথা মই সহজভাৱে ল'ম কলা কাকতি আৰু বগাবোৰক লগাই ৰীতা আৰু মোক আপুনি হত্যা কৰিম বুলি কৈছে মানুহে কয় মই কিন্তু বিশ্বাস কৰা নাই বিশ্বাস কৰিব লাগিছিল গুৰু ভাল এড্ৰেছটো বিচাৰি নাপালোঁ নহ'লে দুয়োকে পঠিয়াই দিবলৈ ক'লোহেঁতেন অ' এতিয়াহে ধৰিব পাৰিছোঁ উৰহি গছৰ ওৰটো কি ধৰিব পাৰিলেহে কোলা বগাক লগাই আপুনি বুধেশ্বৰক কিয় উঠালে কি ক'লে কালিৰ পৰা বুধেশ্বৰ নাই ৰাতি ফোন কৰি কোনোবাই বাটলৈ মাতিলে আৰু তাৰ পৰা গাইব অ' মাই গড প্লিজ মহন্ত দা প্লিজ কোলা বগাক কওক বুধেশ্বৰক এৰি দিবলৈ হেল্ল' কি কি কোৱা কোৱা অঁ এতিয়াই ঠিক আছে মই এতিয়াই গৈ আছোঁ মহন্ত দা মই আহোঁ দিয়ক ভুল বুজাবুজিত কিমান ডাঙৰ মাৰামাৰি হৈ গ'ল হয়না কথাগেলা ক'বা লাগে ভাঙি পাতি এ তাকেতো কৈছোঁ ৰবা আপুনি ক'বা লাগছিল আগতে কথাখিনি মই একো কোৱাৰ সুবিধাই নাপালোঁ এখেতে একেবাৰে হেঁচা মাৰি ধৰিলে মাইডিয়াৰক নিজৰ মানুহ বুলি কলাক না মোৰ গোটেই ধকে মাথা চাথা গৰম হৈ গ'ল তেখেতৰ নাম বিচৰাতকৈ মই ঘৰৰ মালিকৰ নামহে বিচাৰিব লাগিব সেয়েহে মই ফুলা কলিতাৰ ঘৰ বিচাৰি আহিলোঁ আৰু ফুলা কলিতাৰ ঘৰ পালে এখেতৰ যে ঠিকনা পাম মই চিয়'ৰ হৈছিলোঁ আজি ইমান বছৰে এৰা এৰিকে আছিল কেইবছৰ হ'ল ন বছৰে হ'ল জানুৱাৰী 4 তাৰিখে 9 বছৰ ভৰি 10 বছৰত সোমাব আপা নাপি ল'ৰা ছোৱালী নাই আমাৰ বিয়া বয়সৰ কথা কলো অহা 4 জানুৱাৰীত 10 বছৰত ভৰি দিব অ' তাৰমানে মেৰেজ চেৰেমনি মানে মেৰেজ ডেটো 4 জানুৱাৰী হয় এইটো কি বস্তু হা বাইদেউ কোনটো হা মেৰেজ মনিটো হা মেৰেজ ডে এ বিয়া হোৱা দিনটো হা তোনাৰ মেৰেজ ডে কেইনা বিয়া তাৰিখটো তে সেইটোৱে মেৰেজ ডে বৈয়াগুৰ 22 তাৰিখ ইংৰাজী তাৰিখটো কি মানে চনটো কি সেগলা নাজানো মই বাৰু এখেতৰ খবৰ পালেনে অ' চুতীয়া দা আহি আছে ৰ'ব হে আপুনি নামত বহকচোন মই অলপ বাটত দেখি পাই চাই আহোঁ ৰ'বা অ' ভাইজান তোৰ বেপাৰ দেখোন বৰ ভালে কি ভাল দেখা পালিয়ে মণ্ডল বাবু এথান ধকে 100 টকা এখন উলিয়াই দিলা আগতে একদিন খুচিতা নহা কাৰণে নিদিলা ঘৰত দে কাটুনা মৰম কৰিলি 100 টকা দিলাকে তই ভাল বুলি ভাবিলি না এনেহেন 5টা কাষ্টমাৰ পালি 500 টকা আৰু খুচৰা খুচৰি গিলাখেনটো আছে ভাবি যায় 5টা কাষ্টমাৰ এনেহান কাষ্টমাৰ 5টা মাহতো পতান আজিকালি খুচৰা ইনকাম নহয়ে হৈছে
ইত্যাদ বহি কায়ো চুলি নাকতে চুলি কাটা সবকে সেলুন লাগে সেটো অবশ্য হই হে ধরি কইছো হোটেলের রুমটো দি একজনে আয়না খান দিম বলে কইছি ভাগিন দুটাই বেঞ্চ খান আর চেয়ার খান বানে দিম বলে কইছি সেলুন খান করলি হাজিরাটো অল্প দেহও দুর্বল হয়ে গেছি সেই মাটিখানি সরকারি মাটি বগাই কিবাকে লইছি তাতে একো ব্যাপার নচলে হাত বাগড়ি বাগড়ি আহি মুত্তাতে বললাম ময়ও একসপ্তাহ চলে বন্ধ করে দিলু নচলি ময়ও বন্ধ করে দিম দে মুঠতে মোক রুমটো দি দে হব দে পাছত চিন্তা করিম দে ওই একটা কাম করুয়া বৈশ্যর হোটেলত যাই দুকাপ বঢ়িয়াকে চাহ খাই আহ বয়া নাপু দক ও মালতী সুতিয়া দা দেখুন দেখা দেখিয়ে নাই হা তাকে তো হা বাইদ ও বয়া সেয়া পায় নাত খেবু দক ফুলে শুদ্ধই কিবে হয়ে গেল আর হব দিয়ক মই এটা সেইবোর ধরে থাকা নাই দাদা হ ও দাদা ফুল বুঝা বুঝিতে হয়ে গেল আর আপনিও কিন্তু একলা ভাবি নাথকিব হেতু তোমাক কইয়ে আছো হব হে বই এটা বাদ দিয়া তোমালোক অকমান বাহির লৈ যাওয়াচোন ইয়ালে তুমি কিয় আহিলা রং চাবলে আহিছা তুমি এটা জীবন নষ্ট করে দিলা এতিয়া তোমার ইয়াত কি কাম মই বুঝি নাপালো মোর ভুল হয়েছিল মোক ক্ষমা করে দিও মই ক্ষমা করে দিয়াটো বাদ দিয়া ভগবানে তোমাক ক্ষমা করিব সমাজখনে তোমাক ক্ষমা করিব কেতিয়াও নকৰে মই ভুল করেছিল সঁচা কথা কিন্তু বিশ্বাস করো মই আজিলৈকে কোনো পাপ করা নাই সেইবোৰ কথা এতিয়া কৈ কি লাভ সমাজখনক কব পাৰিব সমাজে এইবিলাক কথা বিশ্বাস কৰিব সেই ঘৰখনে তোমাক বিশ্বাস কৰিব তোমাৰ যদি অন্তৰত কিবা আছিলে তুমি হোমক সাক্ষী কৰি বিয়াত বহিছিলা কিয় তুমি বিয়া হলা বিয়াৰ পিছত তোমাৰ অতীতৰ প্ৰেমিকৰ প্ৰেমৰ কথা কৈ তোমাৰ স্বামীক জীৱনত অন্তৰেৰে ল'ব নোৱাৰা বুলি কোৱাৰ পিছত সেইজন মানুহৰ মনৰ অৱস্থা কি হ'ব পাৰে এবাৰ ভাবি চাইছিলানে সহজ সৰল চিধা চাদা মানুহৰ এনেকুৱাই অৱস্থা হয় কি ফালতু কথা কোৱাহে বুধেশ্বৰ নোহোৱা হ'ল তাতে মোৰ কি দোষ তুমি নাম্বাৰ ওৱান বুটবক যে গোটেই ৰাইজখনে চিঞৰি আছে মণ্ডলে বোলে কৌলা কাকতি আৰু বগা বৰুক লগাই ইটা চুতীয়াৰ কঠালগুটিয়াক গুলিয়াই মাৰিব এইবোৰ খঙত কোৱা কথাহে খঙত কোৱা কথা ৰাইজে নাজানে নহয় তোমাৰ খং ৰাগ বুলি চিঞৰি চিঞৰি কৈছা ৰাইজে শুনিছে বিশ্বাস কৰিছে ফচি যাম নেকি ফচি যাব পাৰা